नमस्कार प्राइम टाइम एथिनो होते स्टूडियोत मैं प्रियंका और मैं पापरी प्रथमते एटा ब्रेकिंग न्यूज कांग्रेस मुखी अगपर प्राक्तन विधायक सत्यव्रत কলিতা সত্যব্রত কলিতাৰ কংগ্ৰেছৰ যোগদানৰ পূৰ্ণ সম্ভাৱনা হঠাৎ দিল্লীলৈ ৰাওনা অগপৰ প্ৰাক্তন বিধায়ক গৰাকী এআইচিচিৰ সাধাৰণ সম্পাদক জিতেন্দ্ৰ সিংক সাক্ষাৎ কৰিব কলিতাই দিল্লীত কংগ্ৰেছৰ যোগদানৰ সম্ভাৱনা সত্যব্রত কলিতা এই মুহূৰ্তৰ ব্ৰেকিং নিউজ কংগ্ৰেছ মুখী অগপৰ প্ৰাক্তন বিধায়ক সত্যব্রত কলিতা সত্যব্রত কলিতাৰ কংগ্ৰেছৰ যোগদানৰ পূৰ্ণ সম্ভাৱনা হঠাৎ দিল্লীলৈ ৰাওনা অগপৰ প্ৰাক্তন বিধায়ক গৰাকী এআইচিচিৰ সাধাৰণ সম্পাদক জিতেন্দ্ৰ সিংক সাক্ষাৎ কৰিব কলিতাই দিল্লীত কংগ্ৰেছৰ যোগদানৰ সম্ভাৱনা আছে সত্যব্রত কলিতাৰ নির্বাচনী প্রচারের মজতে প্রাক্তন মার্কিন রাষ্ট্রপতি ডোনাল্ড ট্রাম্পক হত্যার চেষ্টা পেনসিলভেনিয়ার বাটলারত নির্বাচনী সভাত ভাষণ দি থাকা অবস্থাতে ডোনাল্ড ট্রাম্পলে লক্ষ্য করে গুলিচালনা করে 20 বছরীয় এজন যুবকে আর এই ভয়ঙ্কর ঘটনাত কথমপি প্রাণ রক্ষা পড়ে প্রাক্তন মার্কিন রাষ্ট্রপতিগী ইপিনে নিরাপত্তারক্ষী গুলিত মৃত্যু হয় ট্রাম্পক হত্যার চেষ্টা চলা থমাস মেথিউ ক্রুক নামের যুবকজন নির্বাচনের প্রাক্ষণত ডোনাল্ড ট্রাম্পক হত্যার চেষ্টা নির্বাচনী সভাত ডোনাল্ড ট্রাম্পর উপর গুলি চালনা 20 বছরীয় শার্প শুটার থমাস মেথিউ ক্রুকসে করিলে হত্যার চেষ্টা পিছে কম সময়ের ব্যবধানতে করা হল শার্প শুটারক হত্যা নির্বাচনী সমাবেশের সময়ত আমেরিকার প্রাক্তন রাষ্ট্রপতি ডোনাল্ড ট্রাম্পর উপর গুলি চালনা এয়া হয়েছে সেই মুহূর্তের দৃশ্যাবলী সাউক ভাষণের মাজতে এনেদরে প্রাণ রক্ষা করবলে চেষ্টা চলাইছে ডোনাল্ড ট্রাম্পে লগে লগে নিরাপত্তা রক্ষীর বৃহৎ দলে বেড়ি ধরিলে প্রাক্তন রাষ্ট্রপতিগীক গুলির বিকট শব্দত এনেদরে নির্বাচনী সমাবেশত উপস্থিত থাকা জনতার মজার সৃষ্টি হল আতঙ্কর প্রথমে ট্রাম্পক দিয়া হল নিরাপত্তার নিশ্চিতি তারপর এনেদরে পূর্বরে উপস্থিত থাকা চিকিৎসা সেবার গাড়ি ততাতয়াক চিকিৎসালয় দিয়া হল প্রাক্তন রাষ্ট্রপতিগীক এইবার চাওক এইটো হত্যাকারী থমাস মেথিউ ক্রুকস ভাবিলেই ভয়লগা হত্যাকাণ্ডটো করবলৈ উলুয়া এই শার্প শুটারের বয়স মাত্র 20 বছর এনেদরে ট্রাম্পর সভার কেবা মিটার নিলগত থাকা এটা ঘরের উপরের ছাদর পড়া ট্রাম্পক হত্যার করেছিল ব্যর্থ চেষ্টা কিন্তু শার্প শুটারক দেখা পাইছিল এজন ব্যক্তিয়ে খবর দিছিল ট্রাম্পর নিরাপত্তারক্ষী Horrifying. I mean, I was the shot. I mean, and the stuff was coming off the side for people to do that. I don't know. It's just, it's stunning. তেতিয়ালৈ সময় পলম হৈছিল বাটলারত নির্বাচনী সভাত ট্রাম্পলৈ লক্ষ্য করে গড়তিছিল আততায়ীর বন্দুক অবশ্যই ট্রাম্পর দিন ভাল আছিল কথমপি প্রাণ রক্ষা পড়িল আততায়ীর গুলিয়ে স্পর্শ করিলে ডোনাল্ড ট্রাম্পর খুকান এনেদরে তেজেরে রাঙলি হয়ে পড়িছিল প্রাক্তন রাষ্ট্রপতিগৰাকী এই ঘটনার পাছতে সমগ্র আমেরিকা যুক্তরাষ্ট্রত চাঞ্চল্য বিরাজ করেছে ট্রাম্পর সমর্থক সকলেও করেছে দুঃখ প্রকাশ I'm very upset. I can't say for sure who's behind this, but I'll tell you what. It's only going to cause more division in this country because of the people that support President Trump. They don't want him. They don't want this man to be president because he's trying his hardest to save America, and that's not what they want. They want America to fall. They're scared. Yeah, they're scared. আমেরিকার শীর্ষ সরকারি বিষয়াই জানা অনুসরি বর্তমান ট্রাম্প নিরাপদ এই গুলিচালনার ঘটনাত ট্রাম্পর নির্বাচনী সভাত ভাগ লওয়া পেনসিলভেনিয়ার এজন লোক নিহত দুজন লোক গুরুতরভাবে আহত ট্রাম্পলৈ গুলিচালনা করার একে সময়তে গড়তি উঠিছিল সিক্রেট সার্ভিস এজেন্টর বন্দুক
বন্দুকৰ গুলীত নিহত হল শ্বাৰ্প শ্বুটাৰ। আক্ষৰিক অৰ্থত কাণে কাণ মাৰি ৰক্ষা পৰিল ট্ৰাম্প। ইণ্টাৰনেশ্যনেল ডেস্ক ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট। আর প্রাক্তন মার্কিন রাষ্ট্রপতি ডোনাল্ড ট্রাম্পের উপর হওয়া আক্রমণের পিছতে বিশ্বজুড়ি খলবলি। নির্বাচনী প্রচারের মাজতে প্রাক্তন মার্কিন রাষ্ট্রপতিগুলিক গুলিয়া হত্যার চেষ্টা চলার কার্যক একমুখে ধিক্কার গরিহণা দিয়েছে বিশ্ব নেতাসকলে। ইপিনে আমেরিকাত এনে হিংসার কোনো স্থান নাই বলে প্রতিক্রিয়া প্রকাশ করেছে মার্কিন রাষ্ট্রপতি জো বাইডেনে। আমেরিকার প্রাক্তন রাষ্ট্রপতি ট্রাম্পক নির্বাচনের পূর্বতে প্রাণী মরার অপচেষ্টাত প্রতিজন বিশ্ব নেতা চিন্তিত। ইজনের পাছত আনজন নেতায় ঘটনাক তীব্র নিন্দা করা পরিলক্ষিত হয়েছে। নির্বাচনতে কেবল প্রতিদ্বন্দ্বিতা। I have tried to get a hold of Donald. He's with his doctors. Apparently he's doing well. I plan on talking to them shortly, I hope, when I get back to the telephone. Democrat protidondi Trumpok kora akramonor pasote phone kora kotha enedore kole biporit merut thoka rashtrapati Joe Biden. Take a look what happened. Lokote samagra ghotona gorihona di kole America sthan nai hinkhatmok ghotona. Look, there's no place in America for this kind of violence. It's sick. It's sick. It's one of the reasons why we have to unite this country. We cannot allow for this to be happening. We cannot be like this. We cannot condone this. একে কথাই টুইট যোগে সদরি করিলে প্রাক্তন রাষ্ট্রপতি বারাক ওবামাই। আনহাতে শার্প শুটারে প্রাক্তন রাষ্ট্রপতিক উদ্দেশ্য করে পেনসিলভেনিয়াত নির্বাচনী সমাবেশত করা গুলিচালনার ঘটনা দুঃখ প্রকাশ করেছে প্রধানমন্ত্রী নরেন্দ্র মোদীও। মূর বন্ধু, প্রাক্তন রাষ্ট্রপতি ডোনাল্ড ট্রাম্পর উপর হওয়া আক্রমণত মই চিন্তিত। আর এয়া চাওক রাহুল গান্ধীর টুইট। টুইট যোগে কলে, ট্রাম্পর হত্যার চেষ্টাত মই যথেষ্ট চিন্তিত। উপরাষ্ট্রপতি কমলা হেরিসেও ঘটনা গরিহণা দি মার্কিন সিক্রেট সার্ভিসের তাৎক্ষণিক সক্রিয়তার বাবে ধন্যবাদ জ্ঞাপন করে। ইটালির প্রধানমন্ত্রী মেলোনিয়া সমগ্র ঘটনাক তীব্র গরিহণা দিয়ে আর ট্রাম্পর আশু আরোগ্য কামনা করে। রাষ্ট্রসংঘর মুরব্বী অ্যান্টনিও গুটেরেসেও ট্রাম্পর প্রতি টুইট যোগে সহানুভূতি ব্যক্ত করে, বিশ্বত এনে ঘটনা পুনরাবৃত্তি নোহার কামনা করে। ইউনাইটেড কিংডমের প্রাক্তন প্রধানমন্ত্রী বরিস জনসনেও সমগ্র ঘটনাত শোক প্রকাশ করে। চীনের রাষ্ট্রপতি শি জিনপিং ঘটনাক লৈ টুইট করে, নাটোর মুরব্বী স্টলটেনবার্গ হতবাক হয়ে পড়ে সমগ্র ঘটনাক লৈ। ঘটনা সংঘটিত হওয়ার পাছত সিক্রেট সার্ভিস এজেন্টক ধন্যবাদ জানায় প্রাক্তন রাষ্ট্রপতি ট্রাম্পে। ইন্টারন্যাশনাল ডেস্ক, নিউজ 18, অসম নর্থ ইষ্ট। Seven years, it feels like I met Radhika yesterday, but every day I fall more and more in love. Like my brother-in-law says that when he used to see my sister, he had volcanoes and fountains going up in his heart. I would say I have earthquakes and tsunamis going in my heart when I see Radhika. So thank you, Radhika, for everything. Anand, I will never be able to express how proud I am. বহুচর্চিত অনন্ত আম্বানী আর রাধিকা মার্চেন্টর বিয়ার আজি অভ্যর্থনা অনুষ্ঠান। অনন্ত আম্বানী আর রাধিকা মার্চেন্টর বিয়ার সাক্ষী হয়ে রল বিশ্ববাসী। শুক্রবার শুভ বিবাহর পিছতে জিও ওল্ড কনভেনশন সেন্টারত শনিবার অনুষ্ঠিত হয় শুভ আশীর্বাদ পর্ব। অনন্ত আর রাধিকাক আশীর্বাদ দিবলে বিবাহ অনুষ্ঠানত উপস্থিত হল প্রধানমন্ত্রী নরেন্দ্র মোদী। প্রধানমন্ত্রী মোদীর ভরি চুই আশীর্বাদ ললে অনন্ত আর রাধিকায়। নব দম্পতিক আশীর্বাদ দিবলে জিও ওয়ার্ল্ড কনভেনশন সেন্টারত উপস্থিত হল কেবাগৰাকীও বিশিষ্ট রাজনীতিবিদ, ছবি জগতের অভিনেতা অভিনেত্রী, সংগীত শিল্পী, ক্রিকেটারকে ধরে বিভিন্ন প্রান্তর ধর্মগুরু। ইপিনে অনন্ত রাধিকার বিয়ালে নিমন্ত্রণ লাভ করা শক্তিপীঠ কামাখ্যার তিনিক দলে ক্রমে বরদলে হিমাদ্রী সরু, সরু দলে কবিত্র শর্মা আর তারিণী শর্মায় ভাগ ললে আশীর্বাদ পর্বত। মুম্বাই শুক্রবার অনুষ্ঠিত অনন্ত রাধিকার বিয়াত অংশগ্রহণ করলে রাষ্ট্রীয় তথা আন্তরাষ্ট্রীয় কেবাগৰাকীও তারকা তথা বিশিষ্ট ব্যক্তিয়ে।
সমাজজোৰা প্ৰস্তুতিৰ অন্তত শুকুৰবাৰে অনন্ত আৰু ৰাধিকাৰ বিয়া সম্পন্ন হোৱাৰ পিছত শনিবাৰে অনুষ্ঠিত হৈছে আশীৰ্বাদ অনুষ্ঠান। জিঅ' ৱৰ্ল্ড কনভেনশ্যন চেণ্টাৰত আয়োজন কৰা হৈছে নৱ দম্পতীৰ শুভ আশীৰ্বাদ অনুষ্ঠান। বিবাহৰ দৰেই শুভ আশীৰ্বাদ অনুষ্ঠানতো এতিয়া দিয়া হৈছে ড্ৰেছ কোড। অনুষ্ঠানত ড্ৰেছ কোড দিয়া হৈছে ইণ্ডিয়ান ফৰ্মেল। আশীৰ্বাদ অনুষ্ঠানলৈ নিমন্ত্ৰিত হৈছে বিভিন্ন ক্ষেত্ৰৰ নামী দামী তাৰকা। কামাখ্যাৰ তিনিগৰাকী দলৈ বিবাহলৈ নিমন্ত্ৰণ পাইছে কামাখ্যাৰ তিনিগৰাকী দলৈ। আমি সেই দৃশ্য আগবঢ়াইছোঁ, ফটো আপোনালোকে দেখিবলৈ পাইছে এই তিনিগৰাকী দলৈ। অনন্ত আৰু ৰাধিকাৰ বহুচৰ্চিত বিবাহলৈ নিমন্ত্ৰণ পাইছে ক্ৰমে হিমাদ্ৰী শৰ্মা বৰ দলৈ, হিমাদ্ৰী শৰ্মা সৰু দলৈ গোবিন্দ্ৰ শৰ্মা আৰু তাৰিণী শৰ্মাই ভাগ লৈছে আশীৰ্বাদ অনুষ্ঠানত। নৱদম্পতি অনন্ত ৰাধিকাক আশীৰ্বাদ দিবলৈ জিঅ' ৱৰ্ল্ড কনভেনশ্যন চেণ্টাৰত উপস্থিত হ'ল কেইবাগৰাকীও ধৰ্মগুৰু। দ্বাৰকা পীঠৰ শংকৰাচাৰ্য স্বামী সদানন্দ সৰস্বতী আৰু জ্যোতিমঠৰ শংকৰাচাৰ্য স্বামী অভিমুখেশ্বৰানন্দ উপস্থিত হৈ আশীৰ্বাদ দিলে নৱদম্পতি অনন্ত ৰাধিকাক। ইপিনে জিঅ' ৱৰ্ল্ড কনভেনশ্যন চেণ্টাৰত উপস্থিত হোৱা ধৰ্মগুৰুক আদৰি আনিলে দৰা অনন্তৰ পিতৃ মুকেশ অম্বানী তথা মাতৃ নীতা অম্বানীয়ে। অনন্ত আম্বানীয়ে ৰাধিকা মাৰ্চেণ্টৰ বিবাহ অনুষ্ঠানৰ আশীৰ্বাদ পৰ্বত উপস্থিত হ'ল প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী। মোদীৰ ভৰি চুই আশীৰ্বাদ ল'লে নৱদম্পতি অনন্ত আম্বানীয়ে আৰু ৰাধিকা মাৰ্চেণ্টে। আশীৰ্বাদ পৰ্বত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ উপস্থিতিত যেন পূৰ্ণতা পালে অনন্ত ৰাধিকাৰ বিয়াই। বিশ্বজুৰি চৰ্চিত আম্বানী পৰিয়ালৰ নুমলীয়া পুত্ৰৰ বিয়াত শনিবাৰে পদধূলা দিলে প্ৰধানমন্ত্ৰীয়ে। জিঅ' ৱৰ্ল্ড কনভেনশ্যন চেণ্টাৰৰ বিবাহ পাশত ৰিলায়েন্স ইণ্ডাষ্ট্ৰিজ লিমিটেডৰ অধ্যক্ষ মুকেশ অম্বানী আৰু ৰিলায়েন্স ফাউণ্ডেশ্যনৰ অধ্যক্ষা নীতা অম্বানীয়ে স্বাগতম জনালে প্ৰধানমন্ত্ৰীক। আশীৰ্বাদ পৰ্বত প্ৰধানমন্ত্ৰীক দেখা মাত্ৰকে আনন্দত অধীৰ হৈ পৰিল অনন্ত আম্বানী আৰু ৰাধিকা মাৰ্চেণ্ট। প্ৰধানমন্ত্ৰীৰ চৰণ চুই আশীৰ্বাদ ল'লে নৱদম্পতীয়ে। যুগ্ম জীৱনৰ সফলতাৰ কামনাৰে দুয়োকে আশীৰ্বাদেৰে উপচাই পেলালে দৰা কইনাৰ হাতত প্ৰধানমন্ত্ৰীয়ে তুলি দিলে উপহাৰ। আশীৰ্বাদ পৰ্বৰ পাছতে হাত জোৰকৈ একাধিক অভ্যাগতাক অভিবাদন জনালে প্ৰধানমন্ত্ৰীগৰাকীয়ে। দুগৰাকী শংকৰাচাৰ্যৰ চৰণ চুইও আশীৰ্বাদ ল'লে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়েও। আশীৰ্বাদ পৰ্বত আঢ়ৈ ঘণ্টা কটাই প্ৰধানমন্ত্ৰীয়ে ধন্য পূৰণ কৰে অনন্ত ৰাধিকাৰ। আৰু এই মুহূৰ্তত আমি সংযুক্ত হৈছোঁ আমাৰ সাংবাদিক দিবাকৰ আছে নেটৱৰ্ক 18ৰ সাংবাদিক দিবাকৰ। দিবাকৰ, ইস বক্ত কি জো খবৰে হে জো ভিজুৱেলছ হে ৱো হম আপকে জৰিয়ে হামাৰে দৰ্শকক দিখানা চাহেংগে। देखिए, आज मंगल उत्सव, आज के दिन का जो थीम है वो रखा गया है। उस मंगल उत्सव में जो है तमाम जो मशहूर हस्तियां हैं, चाहे बॉलीवुड से जुड़ी हों, बिजनेस जगत से जुड़ी हों या फिर अन्य क्षेत्रों से जुड़ी हों या खेल क्षेत्रों से जुड़ी हों, तमाम जो हस्तियां हैं आज भी यहां पर पहुंचेंगी और मंगल उत्सव जो अंबानी परिवार का है उसमें वो शामिल होंगी। मैं आपको तैयारियाँ दिखाऊँ तो ये जो स्टेज बनाया गया है ये रेड कार्पेट का स्टेज है और रेड कार्पेट पर ही यहाँ पर तमाम हस्तियाँ पहुँचेंगी। यहाँ पर फोटो सेशन होगा, वीडियोज होंगे, कैमरा जो है जो तस्वीरें हैं तमाम सेलिब्रिटीज की वो ले पाएगा और उसके बाद यहां से सीधा जो भी सेलिब्रिटीज आएंगे
आएंगे, जो भी बिजनेसमैन आएंगे, जो भी खिलाड़ी आएंगे आज उत्सव में शामिल होने के लिए, वो जो है यहाँ से सीधा जो फंक्शन अंदर हो रहा है रिलायंस वर्ल्ड सेंटर के अंदर जो है वहाँ पर वो जाके शामिल होंगे। जिस तरह से दो दिनों में जो तस्वीरें देखने को मिली हैं, अंबानी परिवार के जो फंक्शन हुआ है उसमें तस्वीरें देखने को मिली हैं, वो बेहद ही जो है आप कहें तो सुंदर देखने को मिली है। और यही वजह है कि आज भी तमाम बड़ी हस्तियां, चाहे वो सलमान खान हो, शाहरुख खान हो, या अन्य जो तमाम हस्तियां हैं, अजय देवगन हो, ये तमाम हस्तियां भी शामिल होंगी। और साथ ही साथ जो है जो बिजनेस जगत की, या कुमार मंगलम बिरला हो या फिर आनंद महिंद्रा हो, तमाम जो मशहूर बिजनेस हस्तियां हैं वो जो है यहां पर पहुंचेंगी। इसके अलावा खेल जगत की अगर बात करें तो सचिन तेंदुलकर हैं, इसके अलावा मुंबई इंडियंस के जो तमाम खिलाड़ी हैं हार्दिक पांड्या, रोहित शर्मा, और इसके अलावा जो ऋषभ पंत हैं वो कल नज़र आए थे फंक्शन में। आज भी तमाम जो लोग हैं वो अपनी उपस्थिति अंबानी परिवार के इस फंक्शन में दर्ज कराएंगे। तो जाहिर तौर पर अब से थोड़ी देर बाद जो है सेलिब्रिटीज का पहुँचने का सिलसिला जो है शामिल हो जाएगा और थोड़ी देर में फंक्शन भी शुरू हो जाएगा। ये आज मंगल उत्सव है तो आज का भी थीम होगा, क्योंकि हमने देखा है सारे जितने भी उनके फंक्शंस थे सब में एक थीम वॉक थे, तो आज का थीम क्या है? और जो भी अभी लास्ट, जो अभी इस वक्त की जो ताज़ा विजुअल्स है वो भी अगर आप हो सके तो हमें दिखाइए। देखिए मीडिया की जो एंट्री है वो रेड कारपेट तक ही रखी गई है, रेड कारपेट पर इसलिए क्योंकि ये तमाम जो सेलिब्रिटी हैं वो इसी जगह पर आएंगे। अभी आने का सिलसिला शुरू नहीं हुआ है, लेकिन अब से थोड़ी देर बाद तमाम जो सेलिब्रिटीज हैं उनके पहुंचने का सिलसिला शुरू होगा, और यहां से वो सीधा जहां पर अंदर फंक्शन रखा गया है वहां पर मीडिया अलाउड नहीं है, सिर्फ यहीं तक मीडिया की एंट्री है। और ऐसे में चाहे वो बॉलीवुड की तमाम हस्तियाँ हों, बिजनेस जगत की तमाम हस्तियाँ हों, खेल जगत की तमाम हस्तियाँ हों, सब यहीं से गुजरेंगी, यहाँ पर आएंगी और यहाँ पर बाकायदा। और एक बात जो आपके माध्यम से हम अपने दर्शकों को दिखा रहे हैं, और एक बात है कि जहाँ पे फोटोशूट होने वाले हैं, आपने कहा कि जितने भी तमाम सेलिब्रिटी आएंगे, तो दिवाकर होते हमारे संजोग विच्छिन्न होते आम धन्यवाद जनाइस। আজি মঙ্গল উৎসব অর্থাৎ আজি রিসেপশন আর আজি ওয়েডিং রিসেপশন আজিও সেই একধরনের যথেষ্ট সংখ্যক লোকের তাত প্রবেশ ঘটিব। ইতিমধ্যে দিবাকরে জানাইছে যে সেলিব্রিটি সকল আহিব, প্রত্যেক ক্ষেত্রে সেলিব্রিটি সকল আহিব। আর আজির দিনটোত, আজি যেহেতু এটা অন্তিম দিন, গতিকে আজির দিনটোত আজির দিনটোতো উপস্থিত হয়ে আশীর্বাদ দিয়ার লগতে আজির দিনটো অন্য ধরনের সেলিব্রেশন করব। বিশ্বনাথৰ পৰা বিশিষ্ট অতিথি ভি আই পি ভি ভি আই পিৰে সকলোৱে এতিয়া উপস্থিত হৈছে। বিবাহথলীত এক উখলমাখল পৰিৱেশ দেখা পোৱা গৈছে। আজি আশীৰ্বাদ পৰ্বত, আজি মংগল উৎসৱ বুলি কোৱা হয়। আশীৰ্বাদ কৰিছে আনন্দ ডেকাৰ বিয়া আৰু প্ৰাক্তন ব্ৰিটিছ ৰাষ্ট্ৰপতি বৰিছ জনছন আৰু টনি ব্লেয়াৰে মন্ত্ৰমুগ্ধ হৈ উপভোগ কৰিলে বিয়াৰ ৰাজকীয় আয়োজন। সপত্নীক নৱদম্পতিক আশীৰ্বাদ দিবলৈ আহিল প্ৰাক্তন ৰাষ্ট্ৰপতি ৰামনাথ কোবিন্দকে ধৰি কেইবাগৰাকীও ৰাজ্যৰ মুখ্যমন্ত্ৰী, নেতা, সাংসদ। আম্বানী পৰিয়ালৰ আদৰৰ সম্ভাষণত বিভোৰ হৈ পৰে অভ্যাগতসকল। অনন্ত ৰাধিকাৰ আশীৰ্বাদ পৰ্বতো ৰূপকথাৰ পৰিৱেশ। বিবাহ পাহৰৰ প্ৰতি বৰ্গ ইঞ্চিত স্নিগ্ধ অথচ ৰাজকীয় স্পৰ্শ। জাকজমক আয়োজন আৰু বৈভৱত অবাক সমগ্ৰ বিশ্ব। আশীৰ্বাদ পৰ্বত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ উপস্থিতিত যেন পূৰ্ণতা পালে অনন্ত ৰাধিকাৰ বিয়াই। বিশ্বজুৰি চৰ্চিত আম্বানী পৰিয়ালৰ নুমলীয়া পুত্ৰৰ বিয়াত শনিবাৰে পদধূলা দিলে প্ৰধানমন্ত্ৰীয়ে। জিঅ ৱৰ্ল্ড কনভেনশ্যন চেণ্টাৰৰ বিবাহ পাহৰত ৰিলায়েন্স ইণ্ডাষ্ট্ৰিজ লিমিটেডৰ অধ্যক্ষ মুকেশ আম্বানী আৰু ৰিলায়েন্স ফাউণ্ডেশ্যনৰ অধ্যক্ষা নীতা আম্বানীয়ে স্বাগতম জনালে প্ৰধানমন্ত্ৰী। আশীৰ্বাদ পৰ্বত প্ৰধানমন্ত্ৰীক দেখা মাত্ৰকে আনন্দত অধীৰ হৈ পৰিল আনন্দ আম্বানী আৰু ৰাধিকা মাৰ্চেণ্ট। প্ৰধানমন্ত্ৰীৰ চৰণ চুই আশীৰ্বাদ ললে নৱ দম্পতীয়ে। যুগ্ম জীৱন সফলতাৰ কামনাৰে দুয়োকে আশীৰ্বাদেৰে উপচাই দৰা কইনাৰ হাতত প্ৰধানমন্ত্ৰীয়ে তুলি দিলে উপহাৰ।
আশীর্বাদ পর্বর পাছত হাতজোড় করে একাধিক অভ্যাগতক অভিবাদন জানালে প্রধানমন্ত্রী। দুগৰাকী শঙ্কৰাচাৰ্যৰ চৰণ চুই আশীৰ্বাদ ললে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। আশীৰ্বাদ পৰ্বত আঢ়ৈ ঘণ্টা কটাই প্ৰধানমন্ত্ৰীয়ে মনোবাঞ্ছা পূৰণ কৰিলে অনন্ত ৰাধিকাৰ। বিশ্বৰ অন্যতম ধনকুবে মুকেশ আম্বানী আৰু নীতা আম্বানীৰ কনিষ্ঠ পুত্ৰৰ বিয়াত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ লগতে চামিল হল দেশৰ লগতে বিদেশৰ বহুকেইগৰাকী ৰাজনীতি। প্ৰাক্তন ব্ৰিটিছ ৰাষ্ট্ৰপতি বৰিছ জনছন আৰু টনি ব্লেয়াৰে মন্ত্ৰমুগ্ধ হৈ উপভোগ কৰিলে অনন্ত ৰাধিকাৰ বিয়াৰ ৰাজকীয় আয়োজন। নৱ দম্পতীক আশীৰ্বাদ দিবলৈ বিবাহ পাহৰত সপত্নীক পদধূলা দিলে ভাৰতৰ প্ৰাক্তন ৰাষ্ট্ৰপতি ৰামনাথ কোবিন্দে। দল মত নিৰ্বিশেষে অনন্ত ৰাধিকাৰ বিয়াত একাধিক ৰাজনীতিকে অংশগ্ৰহণ কৰে। অভ্যাগতৰ শাৰী পুৰালে মহাৰাষ্ট্ৰৰ মুখ্যমন্ত্ৰী একনাথ সিন্দে, পশ্চিমবংগৰ মুখ্যমন্ত্ৰী মমতা বেনাৰ্জীয়েও। পুত্ৰ তেজস্বী যাদৱৰ সৈতে বিয়ালৈ আহিল লালু প্ৰসাদ যাদৱ। পৰিয়ালসহ অনন্ত ৰাধিকাৰ বিয়াত চামিল হল সাংসদ অখিলেশ যাদৱ আৰু উদ্ধৱ থাকৰে। কৰ্ণাটকৰ উপ মুখ্যমন্ত্ৰী ডি কে শিৱকুমাৰ, সাংসদ ৰাজীৱ শুক্লা, প্ৰাক্তন কেন্দ্ৰীয় মন্ত্ৰী সলমান খুৰ্শিদ আৰু দিগ্বিজয় সিঙৰ দৰে কংগ্ৰেছ নেতাও চামিল হল অনন্ত আম্বানী আৰু ৰাধিকা মাৰ্চেণ্টৰ বিয়াত। আম্বানী পৰিয়ালৰ আদৰ সম্ভাষণত বিভোৰ হল প্ৰতিগৰাকী অভ্যাগত। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট। পুনৰ চৰ্চাত ভিক্টৰ দাস। জন্মদিনৰ দিনা সুৰাৰ ৰাগীত মাতাল অৱস্থাত গাড়ী বাইক লণ্ড ভণ্ড কৰাৰ লগতে আৰক্ষীক প্ৰহাৰ কৰি গ্ৰেপ্তাৰ হোৱা ভিক্টৰ দাসক লৈ পুৱ তিনিশালৈকে উত্তপ্ত হৈ থাকিল হাজোৰ দদৰাৰ পৰিস্থিতি। ৰাজপথত উদণ্ড আচৰণ, আৰক্ষীকো আক্ৰমণ, গাড়ি ভাঙি চূর্ণ বিচূর্ণ করার অভিযোগত ভিক্টর দাসক গ্রেপ্তার। শনিবারে জন্মদিনের বিয়লি সুরার রাগীত মাতাল হয়ে দদরার রাজপথত ট্রাক চলালে বহুচর্চিত শিক্ষক ভিক্টর দাসে। অর্ধ উলঙ্গ হয়ে রাজপথত ভিক্টর দাসে লণ্ড ভণ্ড করলে কেইবাখনো গাড়ি আর বাইক। গাড়ি ভাঙি চূর্ণ বিচূর্ণ করার অভিযোগত ভিক্টর দাসের বিরুদ্ধে দদরা আরক্ষী চকীত কিশোর ঠাকুরিয়াই দাখিল করলে এজাহার। এটা মানে দদরা উচ্চতর মাধ্যমিক বিদ্যালয় সম্মুখ পালো, এজন মানুহে মোক গাড়িখন আগুছি ধরলে। মই তেওঁক চিনি পালো যে তেওঁ ভিক্টর দাস হয়। তেওঁ খুব মাতাল অবস্থাত আছিলে, নেশাযুক্ত বস্তু খাই আছিলে। আহি মোর গাড়িখন আগুছি ধরি মোর গাড়ির উপর উঠি গাড়িখনত সম্মুখের গ্লাসখন ভাঙি পেলাইছে আর মোক মারিবলৈ চেষ্টা চলাইছে। সেই এজাহারর আধারত ভিক্টরক আটক করবলে যা দদরা আরক্ষী চকীর আই সি অর্জুন তালুকদারের উপর চলিল আক্রমণ। ভিক্টরের প্রহারত চিকিৎসালয় যাবলগা হল আই সি অর্জুন তালুকদার। তেতিয়াই ভিক্টরক গ্রেপ্তার করবলে সিআরপিএফর সহযোগত বেহু রচিবলগা হল আরক্ষীয়ে। হাজুর দদরাত থাকা ভিক্টর দাসর ঘর ঘেরাও করে আরক্ষী আর সিআরপিএফর বিশাল বাহিনীয়ে মাজনিশা গ্রেপ্তার করলে ভিক্টরক। ভিক্টরক গ্রেপ্তার করার পাছত ইউটিউব লাইভত বিজেপি নেতা প্রদীপ ঠাকুরিয়ার বিরুদ্ধে অভিযোগ আনিলে মাতৃয়ে। শনিবারে নিশা বিজেপি নেতা প্রদীপ ঠাকুরিয়াই ঘরের সিসিটিভি ভঙার লগতে ভতিজাক ঋতিকক মারধর করারও অভিযোগ ভিক্টরের মাতৃর। মোর ঘরের সিসি ক্যামেরা মোর ডাঙর বাইদক মানে ইয়ারে প্রদীপ চন্দ্র ঠাকুরিয়াই নে কিয়ে বিজেপির মেন লিডার আর মোর বাইদক মারিছে, মোর ভতিজাক মারিছে, ঋত্বিকক মারিছে। ঋত্বিকে ভিডিও করার কারণে সিহতে সিসি ক্যামেরা বিলাক ভাঙা ভিডিও করার কারণে ঋত্বিকক পুলিশের সম্মুখত বগরাই বগরাই মারিছে। মোট বাইদক সিহতে প্রদীপে সরাইছে, প্রদীপ ঠাকুরিয়া বিজেপির লিডার। আনকি স্বামীর হত্যাকাণ্ডর ন্যায় নোপোৱাৰ কথা উল্লেখ করে ভিক্টরকো হত্যার আশঙ্কা প্রকাশ করলে মাতৃয়ে। ভিক্টরক ক্রিমিনেলর নিচিনা নিছে, মার্ডারর নিচিনা নিছে, আর ইয়ার পলিটিক্যালি সব ইনভলভ আছে। কেনকে ধ্বংস করে দিব পারে ভিক্টরক, সেইটো প্ল্যানিং চলি আছে। আজি বার্থডে দিনাখন কিমান ডাঙর এটা ষড়যন্ত্র করে সিহতে ভিক্টরক উঠাই লৈ গৈছে।
মোৰ মানুহজন সেইটোৱে কৰিলে আজিলৈকে ন্যায় নাপালো। কালি ডেটত হয়তো ভিক্টৰকো মাৰি পেলাব, তাৰো ন্যায় নাপাম। জন্মদিনৰ দিনা সুৰাৰ ৰাগীত মাতাল অৱস্থাত গাড়ী বাইক লণ্ডভণ্ড কৰাৰ লগতে আৰক্ষীক প্ৰহাৰ কৰি গ্ৰেপ্তাৰ হোৱা ভিক্টৰ দাসক লৈ পুৱতি নিশালৈকে উত্তপ্ত হৈ থাকিল হাজোৰ দাদৰাৰ পৰিস্থিতি। হাজোৰ পৰা ধীৰাজ দাসৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। চাঞ্চল্যকৰ ধৰ্ষণৰ ঘটনাই কঁপাইছে গোৱালপাৰা। দুদিনত সংঘটিত হৈছে দুটাকৈ ধৰ্ষণকাণ্ড। মাটিয়াত এগৰাকী বৃদ্ধাক দুৰ্বৃত্তই ধৰ্ষণ কৰাৰ বিপৰীতে দুধনৈত 40 ঊৰ্ধৰ লম্পটৰ কামনাৰ বলি হৈছে এগৰাকী নাবালিকা। গোৱালপাৰাত দুদিনত দুটা ধৰ্ষণৰ ঘটনা। প্ৰথমটো ধৰ্ষণৰ ঘটনা মাটিয়াত, দ্বিতীয়টো দুধনৈত। চাঞ্চল্যকৰ ধৰ্ষণৰ ঘটনাই কঁপাইছে গোৱালপাৰা জিলাক। মাটিয়াত এগৰাকী বৃদ্ধাক দুৰ্বৃত্তই ধৰ্ষণ কৰাৰ বিপৰীতে দুধনৈত 40 ঊৰ্ধৰ লম্পটৰ কামনাৰ বলি হ'ল এগৰাকী নাবালিকা। দুধনৈৰ চিলুক মাছপাৰা গাঁৱত জেন্টুচ মাৰাক নামৰ এই লোকজনে 9 জুলাইত ঘৰত কোনো নথকাৰ সুযোগ লৈ নাবালিকাগৰাকীক ধৰ্ষণ কৰে। পানীখোৱাৰ চলেৰে প্ৰৱেশ কৰিছিল নাবালিকাগৰাকীৰ ঘৰত আৰু তাৰ পাছতেই নাবালিকাগৰাকীক ধৰ্ষণ কৰে। ইফালে ধৰ্ষণৰ পাছতেই পৰিয়ালৰ লোকক নকবলৈ ভাবুকি দি আঁতৰি যায় লম্পত জেন্টুচ মাৰাক। এই জেন্টুচ মাৰাকে তাৰ ঘৰত যাই কিনে ধৰ পানীৰ খোজা সহযোগত মানে সি ধৰ্ষণ কৰি কিনে ভয় খুৱাই ক'বলৈ নিদিয়ে আৰু। কিছুদিন পিছত নাবালিকাগৰাকীৰ হঠাৎ পেটৰ বিষ হোৱাত পোহৰ লৈ আহে সমগ্ৰ ঘটনা। পৰিয়ালৰ লোকে সোধা পোছা কৰাত ওলাই পৰে আচল ৰহস্য। আৰক্ষীক জনোৱাৰ পাছতেই গ্ৰেপ্তাৰ কৰিছে ধৰ্ষণকাৰী জেন্টুচ মাৰাকক। উল্লেখযোগ্য যে 11 বছৰীয়া নাবালিকাগৰাকী জেন্টুচ মাৰাকে চলোৱা স্কুল ভেনতে বিদ্যালয়লৈ অহা যোৱা কৰিছিল। দুদিনত দুটাকৈ ধৰ্ষণকাণ্ডই চাঞ্চল্যৰ সৃষ্টি কৰিছে এতিয়া গোৱালপাৰা জিলাত। দুধনৈৰ পৰা অৰূপ নাথৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।